বিটিআরৰ দুয়োটা সমষ্টিতে জয়ী হব বিপিএফৰ প্ৰাৰ্থী। এগৰাকী কেৱল সাংসদ হব আৰু এগৰাকী হব কেন্দ্ৰীয় মন্ত্ৰী। দুটা সমষ্টিত আমি বিজয় হম, মই কৈছো দুটাও জিকিব আৰু আমি দিল্লীত এজন কেবিনেট মিনিষ্টাৰ আমি পাব। কেন্ডিডেট হৈ ইলেকশ্যন ঘোষণা হওক, ইয়াৰ পিছত আমি ডিক্লেয়াৰ দিম। বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰীৰ এই ঘোষণাৰ বিপৰীতে ইউপিপিএল প্ৰধান প্ৰমোদ বড়োৰ মন্তব্য, শাসনত থাকোঁতেই নাছিল বিপিএফৰ সাংসদ। বিপিএফ প্ৰাৰ্থীৰ এইবাৰ আমানতৰ ধনো বাজেয়াপ্ত হ'ব। থাকোঁতে হাগ্ৰামা মহিলাৰী ডাঙৰে কেণ্ডিডেট নিজিকিলে, কণ্টেষ্টতে নাহিল। আজিতো চৰকাৰতে নাই, EMMCL নাই তেখেতৰ। EMMCL সকলে কোনে তেখেতৰ দলত দিনত আছে, কোনে ৰাতি আছে, এইটো ক'বই নোৱাৰা হৈ গৈছে। তো এনেকুৱা সময়ত দুটা কেণ্ডিডেট জিকাটো বাদ দিয়ক, তেখেতসকলৰ কেণ্ডিডেটবিলাকৰ পইচাটোৱে ৰিটাৰ্ণ নাপাব। যিটো তেখেতসকলে ফিজ দিব নহয় কেণ্ডিডেট ছাৰৰ কাৰণে, ফিজটোৱে ৰিটাৰ্ণ নাপাব। একেদৰে মন্ত্ৰী ইউজি ব্ৰহ্মই কৈছে বিপিএফৰ নাই কোনো অস্তিত্ব, কেৱল হাগ্ৰামা মহিলাৰীয়েহে ইফাল সিফাল কৰি আছে। অৱস্থা চেজ, একেবাৰে চেজ। ভিতৰৰ লিডাৰবিলাকৰ মাজত কোনো ইণ্টেগ্ৰিটি নাই আৰু তেখেতৰ ছেকেণ্ড লিডাৰো নাই। আপুনি যিমানবিলাক লিডাৰ আছে বহি আছে, তেওঁ অকলে এনেই এফালে এফালে ঘূৰি পেলাই কম্পজিম্পটো খুব দেখুৱাই আছে কিবা আছে বুলি। কিন্তু বিপিএফ মই আগৰ পৰাই কৈছোঁ এইবাৰ ইলেকশ্যনত 1.5 লাখ ভোট পাব। ইয়াৰ সমান্তৰালভাৱে কোকৰাঝাৰত পূৰ্বৰ দৰে বড়ো অবড়ো নীতিৰ হাৱা নাই বুলি কৈ নৱশৰণীয়াক মনোনয়ন দাখিল নকৰাৰ উপদেশ মন্ত্ৰী ইউজি ব্ৰহ্মৰ। মই নৱকৰমীয়া নৱকুমাৰ শৰণীয়ালৈ ব্যক্তিগতভাৱে মই ক'বলৈ ইচ্ছা নকৰোঁ, কিন্তু মোৰ এটা উপদেশ মানে এটা এডভাইচ, তেওঁ এইবাৰ নমিনেশ্যন দিবলৈ যাব নালাগে। তেওঁ ব্যক্তিগতভাৱে বহুত সমস্যাৰ সন্মুখীন হ'ব পাৰে আৰু এইবাৰ যদি নৱকুমাৰ শৰণীয়া থিয় দিয়ে তেওঁতো প্ৰশ্নই নুঠে, কাৰণ মোৰো ওপৰৰ হাৱাটো নাই। ইউজি ব্ৰহ্মৰ উপদেশৰ প্ৰত্যুত্তৰ নৱশৰণীয়াৰ। EBBL বা উষা কুমাৰৰ যিটো এগ্ৰেছিভ পলিটিক্স, তেওঁলোকে যদি এই কথাটো চিন্তা কৰিলেহেঁতেন যে ইয়াত থকা প্ৰতিটো জাতি জনগোষ্ঠীলৈ তেওঁলোকে পলিটিক্স কৰাৰ কথা ভাবিলেহেঁতেন, হয়তো নৱসেনাৰ প্ৰয়োজনীয় নাছিল। মই তেওঁলোকক কৈছোঁ তেওঁলোকে সকলো জাতি জনগোষ্ঠীক সামৰি লোৱাৰ আচলতে পলিচি কৰক, তেতিয়া হয়তো আকৌ নৱসেনা 2029 আহিব নালাগিব পাৰে। নমিনেশ্যন 100% হ'ব। মই তেখেতৰ অনুৰোধটো ৰাখিব নোৱাৰ কাৰণে খুবেই দুখিত। নেতাৰ মৌখিক যুঁজ আৰু আধাৰশিলাৰ আঁচনিৰ ৰাজনীতিয়ে বিটিআৰৰ বতাহ গৰম কৰাৰ সময়তেই নিখিল বড়ো ছাত্ৰ সন্থাৰ ঘোষণা, প্ৰাৰ্থী পাৰ্টি আৰু ইস্তাহাৰ চাইহে সমৰ্থন আগবঢ়াব এপছুৱে। বড়ো জাতিৰ স্বাৰ্থত আৰু বিটিআৰ শান্তি চুক্তি ৰূপায়ণৰ স্বাৰ্থত আমি বিবেচনা কৰি আছোঁ আৰু ইয়াৰ সিদ্ধান্ত আমি আগলৈকে সকলো দলবিলাকৰ ইস্তাহাৰ, দলবিলাকৰ প্ৰাৰ্থী আমি চাইহে শেষত আমি সিদ্ধান্ত ল'ম, এইটো আমি আজি প্ৰকাশ কৰিছোঁ। এতিয়া সময়হে ক'ব ক'ৰ পানী কলৈ যায়। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।